নমস্কার বন্ধুকল, বন্ধুকল যেহকল সচ্ছে এইবার মেট্রিক পরীক্ষা দিম বলে ভাবিছিল, কিন্তু এক্সামটো নহল। সো তেওঁলোকৰ 31 জুলাইৰ ভিতৰত ৰেজাল্ট প্ৰকাশ কৰিব, অৰ্থাৎ 30 জুলাই তাৰিখে তেওঁলোকৰ ৰেজাল্টটো পাব্লিছ কৰিব। ইতিমধ্যে সেইবাৰ দুটা লিংক, অৰ্থাৎ দুটা ছাৰ্ভাৰ ইতিমধ্যে মুকলি কৰিছে। সো এই দুটাতে আপোনালোকে আলোচনা কৰিম, লগতে 14 ৱেবছাইট, অৰ্থাৎ দুটা যি ৱেবছাইট দিয়া আছিল, সো এই গোটেইকেইটা ৱেবছাইটৰ বিষয়ে আজি আপোনাক আলোচনা কৰিম, আৰু কেনেকৈ আপোনালোকে ৰেজাল্টটো চাব কমপ্লিট প্ৰচেছ আপোনালোকে এইটো ভিডিঅ'ত দেখাবলৈ চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। যিসকলে SSLC এণ্ড AASM এক্সাম দিম বুলি ভাবিছিল, কিন্তু এক্সামটো ইয়াতে নহ'ল। চ' ইয়াতে চাওক, আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব আৰু ইয়াতে সেৱা বুলি আপোনালোকে চাৰ্চ কৰি দিলেই হৈ যাব। চিম্পলি ইয়াতে মই সেৱা বুলি চাৰ্চ কৰি দিছোঁ আৰু প্ৰথমতে লিখা আছে সেৱা অনলাইন .org। চ' আপোনালোকে ইয়াতে ক্লিক কৰি দিব। চ' ইয়াতে ক্লিক কৰি দিলেই আপোনালোকে ডাইৰেক্ট পেজটো আপুনি এনেকৈ দেখিবলৈ পাব যে SSLC and AASM এক্সামিনেশ্যন 2020 ৰেজাল্টছ। ইয়াতে ৰেজাল্টছ উইল বি ডিক্লেয়াৰ অন 30 জুলাই 2021 এট 11 AM, অৰ্থাৎ 11টা বজাত ইয়াতে ৰেজাল্টটো পাব্লিছ কৰিব বুলি কৈছে। কিন্তু ইয়াতে চাওক দুটা লিংক দিয়া আছে, চ' এই দুটা লিংকত আপোনালোকে চাব পাৰিব। ইয়াতে চাওক, মই ইয়াতে প্ৰথম মই দ্বিতীয় লিংকত মই ক্লিক কৰি দিম। দ্বিতীয় লিংকত ক্লিক কৰি দিয়াৰ লগে লগে, চ' ইয়াতে একো শ্ব' কৰা নাই, আপোনালোকে প্ৰথম লিংকত ক্লিক কৰিব। প্ৰথম লিংকত যদি আপুনি ক্লিক কৰে আপোনাক এনেকুৱা দেখিবলৈ পাব। চ' আপোনালোকে চিম্পলি আপোনাক এইটো কি কৰিব, ডেস্কটপ মোডটো লগাই দিব। চ' ডেস্কটপ মোডটো লগাই দিলে আপোনালোকে দেখাত এইটো মানে সুন্দৰ হ'ব, আপোনালোকে দেখাত এইটো ভাল হ'ব। চিম্পলি ইয়াতে মই ইয়াতে SSLC AASM এক্সামিনেশ্যন 2021 লিখা আছে, ইয়াতে লিখা আছে B21। চাওক, এইটো B21 আৰু SSLCৰ বাবে আৰু AASMৰ বাবে BM21। চিম্পলি এই দুটা আপোনাৰ নিশ্চয়তে কমপ্লিট হৈ গৈছে। চাওক, যিসকলে SSLC হয় তেওঁলোকে ওপৰৰটো চিলেক্ট কৰিব আৰু যিসকলে AASM তেওঁলোকে তলৰটো চিলেক্ট কৰিব, অৰ্থাৎ M থকাটো চিলেক্ট কৰিব। ইয়াতে 4 ডিজিট আপোনালোকে এইটো লিখিব লাগিব। চ' আপোনালোকে ইয়াতে চেণ্টাৰ আপোনাৰ ৰোল নম্বৰটো ইয়াতে লিখি দিব। চ' এইটো লিখি দিলে আপোনালোকে তলত আপোনালোকে ইয়াতে লিখি দিব, চেণ্টাৰ কোটাৰ তলত আপোনালোকে ৰোল নম্বৰটো আপোনালোকে লিখি দিব। চ' ইয়াতে আপোনাৰ ৰোল নম্বৰটো লিখি দিব যেনেকুৱা আছে। চিম্পলি আপোনালোকে এনেকৈ লিখি দি আপোনালোকে কি কৰিব, ইয়াতে চেণ্টাৰ নম্বৰটো দি দিব। ইয়াতে আপোনালোকে ছাবমিট বাটনত আপোনালোকে ক্লিক কৰিব। ছাবমিট বাটনত আপোনালোকে যেতিয়াই ক্লিক কৰিব আপোনাৰ ৰেজাল্টটো আহি যাব, ৰেজাল্টটো আপুনি চাব পাৰিব। তো বন্ধুসকল, এনেকৈ আপোনালোকে ৰেজাল্টটো চাব পাৰিব। তো যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰো যদি বেল আইকন সেইটো প্ৰেছ কৰি দিব পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ সকলোতকৈ আগত পোৱাৰ বাবে। যেতিয়া এই মাৰ্কশ্বিটটো পাব্লিছ হ'ব, অৰ্থাৎ ৰেজাল্টটো পাব্লিছ কৰিব, তেতিয়া মই আপোনালোকক লাইভ এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম।